Hello viewers, আকৌ এটা DIY ভিডিও লৈ আপোনালোকৰ ওচৰত মই হাজিৰ হৈছোহি। এই ভিডিওটোত আপোনালোকে দেখিবলৈ পাব আগৰ নিচিনাকৈ পেলনীয়া সামগ্ৰীৰ পৰা আমি কেনেকৈ যিকোনো এটা নতুন বস্তু বনাব পাৰোঁ। হেতু লাগিলে হোম ডেকৰে হওক বা অৰ্গানাইজাৰে হওক বা আমাৰ যিকোনো কামত অহা বস্তুৱে হওক। এতিয়া ইয়াত মই এখন চালনী পুৰণা কামত নহা, তাৰপিছত এখন ক্ৰচেট আছিলে। তাৰ পাছত মই ভাবিলোঁ ইয়াৰ পৰা কিবা এটা বনোৱা যাওক। এই হোম ডেকৰটো মই আজিকালি ইনষ্টাগ্ৰামে হওক বা য'তে ত'তে দেখিবলৈ পোৱা যায়। বহো টাইপ বা বহেমিয়ান হোম ডেকৰ মানুহবিলাকে খুব কৰিবলৈ লৈছে। তাৰ পৰা ইনস্পায়াৰ্ড হৈ মই এই হোম ডেকৰটো আজি বনাইছোঁ। আপোনালোকে নিশ্চয় ভাল পাব, চাই সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব আৰু কেনেকুৱা লাগিছে কমেণ্ট কৰিব। আপোনালোকৰ ওচৰত এনেকুৱা আমাৰ মাহঁতৰ দিনত প্ৰায়বোৰ মানুহৰ ঘৰতে এনেকুৱা ক্ৰচেট এখন থাকেই, নহ'লে এনেকুৱা 60 টকা মানতে কিনিবলৈও পায়। চবফালে সমানে টানি টানি চিলাই লোৱা হ'ল। তাৰপিছত এইখিনি ফলা ঊলখিনি ইয়াৰ তলত মই এইটো ফাক এটা আছে, তাতে এনেকৈ সোমোৱাই আঠা দি ফিক্স কৰি লওঁ। এনেদৰে মই লৈছোঁ আপোনাৰ 12ডাল লগাইছোঁ। একোচা লৈ মাজত এনেকৈ এটা গাঁঠি দি লৈছোঁ যাতে লগাবলৈ সহজ হয়। এয়া সম্পূৰ্ণ হ'ল। তাৰপাছত এতিয়া মই 3টা টাচেল লগাই লওঁ 3 জেগাত। এতিয়া এইটো মই ভি শেপত এইখিনি দেখাত ধুনীয়া হোৱাকৈ কাটি লওঁ। তাৰপিছত পিছফালে হেং কৰিবৰ কাৰণে এইটো এটা মই ব্যৱস্থা কৰিছোঁ। এনেদৰে চাওক। ইয়াৰ এতিয়া ফাইনেল লুকটো চাওক। ঘৰৰ ভিতৰত ভালকৈ ভিডিঅ'টো নাহে কাৰণে পোহৰৰ অভাৱত মই বাহিৰতে আপোনালোকক দেখুৱাই লৈছোঁ। পিছতো দেখুৱাম, ৰুমত ভিতৰত লগাইও মই দেখুৱাম। এতিয়া যদি আপোনালোকৰ ভিডিঅ'টোখিনি ভাল পাইছে, চাই আছে, লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ একদম নাপাহৰিব। আৰু লগতে ছাবস্ক্ৰাইব বাটনটো টিপি কাষতে থকা বেল আইকনটো টিপি অল কৰি ল'ব, যাতে মোৰ আহিবলগীয়া নতুন ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন আপোনালোকে আগতে পায়। ভিডিঅ'টো চাই থকাৰ বাবে ধন্যবাদ।